হয় বন্ধু বান্ধৱীসকল ৱেলকাম বেক টু মাই ইউটিউব চেনেল ব্ৰক্সিম অসম আজি এটা আপোনালোকক বৰ ধুনীয়া ঠাই লৈ যাম ঠাইখনৰ নাম গ্ৰাছলেণ্ড মানে তাত এক্সোৱেলি এই চবতে আপোনালোকে গ্ৰাছটো দেখাই পায় তো তাতে বা কি ইমান বেলেগ জাতিৰ গ্ৰাছে আছেনে কি বা গম নাপাওঁ তো গৈ চাওঁ তো মই লগটোৰ লগত আজি যাম যেতিয়া কেমেৰা ধৰি আছে মই দেখাই আছোঁ অলপ পিছত তো আমিতো ভাবিলোঁ মানে তাতে গ্ৰাছলেণ্ডত মানে কি গ্ৰাছ এটা কি বেলেগ গ্ৰাছ আছে মানে তো যাই চাওঁ আপোনালোককো দেখাওঁ গোটেই ৰাস্তাটো কেনেকৈ যায় এনে কিন্তু গ্ৰাছলেণ্ডখন মানে এনে নৰ্মেল প্লেচ বুলিয়েই শুনছোঁ মানে জাষ্ট তাতে অকল গ্ৰাছবিলাক আছে কিন্তু তাতে মানে বহুত মানুহ যায় আৰু তো পপুলাৰে ঠাই মানে এতিয়া তামোলপুৰ অঞ্চলতে আছে আপোনালোকে গুগল মেপত মাৰিলে পায়ে যাব গ্ৰাছলেণ্ডখন তো এতিয়া আমি গৈ থাকোঁ বলকচোন ত' ফাইনেলি এতিয়া গৈ থাকোঁ আমি এয়া আজি মোৰ পাৰ্টনাৰ আকাশৰ লগত যাম তো ই গাড়ী চলাব আৰু মই এতিয়া গাড়ী নচলাওঁ মই ভিডিঅ' বনাই মানে যাই থাকোঁ তো চলাওঁ তো চলি আছো কাৰতে সেই আজিকাৰ ৰাইড গৈ থাকোঁ মানে এইখিনি ঠাইটো চাওক এইখিনি ঠাইত আপোনালোকৰ আগতে দেখালোৱেই ইয়াত আৰু কিনো দেখাম ঘৰতে ভিডিঅ'টো ষ্টাৰ্ট কৰিম বুলি ভাবিছিলোঁ কিন্তু ঘৰতে মিস্ত্ৰি কাম কৰি আছেনে বহুত মানে হাল্লা পৰিৱেশ সেইকাৰণে ঘৰত নবনালে ইয়াতে আহিলোঁ তামুলপুৰৰ পৰা আহিলে ফাৰ্ষ্টতে আপোনালোকে নাগৰিজুলি পাব নাগৰিজুলী পাৰ হৈ এইখন বৰনদীখন পাব এইটো আমাৰ ধুনীয়া নেচাৰেল প্লেচখন পায় তাৰপিছত এনেকৈয়ে গৈ থাকিলে হ'ল আপোনালোকে যদি গ্ৰাছলেণ্ডখন মেপত নাপায় তেতিয়াহ'লে বগা মাটি বুলি মাৰিলেও তাৰ বগামাটি নাপাওঁতে এক্সোৱেলি পায় আৰু গ্ৰাছলেণ্ডখন দেখাই আছে গোটেই ৰাস্তাটো চাই থাকক আপোনালোকে শেষলৈকে চাওক লিখা আছে বগামাটি লৈ এনেকৈ লেফ্ট চাইডে গ'লে বগামাটি পাব বগামাটি মানে কি গ্ৰাছলেণ্ডৰ বন্ধু অকল ফাইনেলি আমি আহি পালোঁ গ্ৰীণলেণ্ড এইখন চাওক চাৰিওফালে গ্ৰীণ সেইকাৰণে গ্ৰীণলেণ্ড নেকি মানে এক্সোৱেলি ইফালে গ্ৰীণ ইফালে লেণ্ড আমাৰ তো এতিয়া গ্ৰীণলেণ্ড বনি আছে আৰু কিনো কৰিম ইয়াতে অলপ ফটকৈ উঠোঁ তো আপোনালোককো দেখাই আছো অলপ ধুনীয়া ধুনীয়া ঠাই আছে ইয়াত মানে পূৰা নেচাৰেল প্লেচ চাওক না ইফালে চাওক কিমান ধুনীয়া ধুনীয়া ইয়াত মানে আপোনালোকে হেলি যোনে যুনি ফটোগ্ৰাফী কৰি ভাল পায় না একদম মানে পাগলা হ'ব কাৰণ ইয়াত হিচাপ ফটো হয় না মই দেখি লাগছি মানে ইয়াত ফটো বাট ধুনীয়া ধুনীয়া ফটো হ'বতো বন্ধুসকল মানে এতিয়া ময়ো কনফিউজ হৈ গ'লোঁ গ্ৰাছলেণ্ড হ'ল নে গ্ৰীণলেণ্ড হ'ল গেটত লিখা আছে গ্ৰীণলেণ্ড ইয়াত লিখা আছে গ্ৰাছলেণ্ড বটল নাভাঙি এতিয়া মই কনফিউজ মানে কি হ'ব ইয়াত চাওক ইয়াত মালাৰু মানুহকেইটাৰ কাৰণে কৈছোঁ মই বটল নাভাঙিব বন্ধু অকল এইখন নদীৰ পাৰত মানে কাপোৰ চাহি বৰ ভাল লাগিব হাঁহ কাজ ইয়াতে যদি আমি কাপোলছ আহিলোহে কি মজা লাগিলো হয়নে আৰু পাৰ্টি মানে পাৰ্টি কৰাকেইটাৰ কাৰণে কৈছোঁ এইটো বৰ মজা প্লেচ কিন্তু পাৰ্টি কৰাৰ কাৰণে চাওক ন একদম নদীৰ পাৰত কি ধুনীয়া প্লেচ যোনে যোনে পাৰ্টি কৰে আহিব যোনে যোনে কাপোৰ লৈ আহে তেওঁলোকৰ কাৰণেও ভাল প্লেচ পূৰা ঠাণ্ডা মানে ইয়াত আৰু বেছি হাই হুল্লা নাই মানুহ এতিয়া বেছি এক্সোৱেলি অহা নাই তো বেছি হাল্লা হোৱা নাই ত' বিন্দাচ আহিব পাৰে আৰু আপোনালোকে বন্ধুসকল অলপ ভূটানৰ ফালে যাওঁ ৰ'ব এইখন চাওক ভূটান পাহাৰখন তো আজি অলপ ভূটান পাহাৰখনে চাই আহোঁ চাই আহোঁ মানে ইমান কাষত যাবতো নৰিম অলপ বছৰলৈকে যিমান পাৰোঁ যাওঁ কিন্তু যি শিল আছে ইয়াততো যোৱাটো অলপ মুস্কিলেই দেখা গৈছে ইফালে চাওক নহয় ইমান ধুনীয়া ঠাই পানীত নামো নামো যেনো শিল এটা আহে ভয়ো লাগে পানীত বৰ দম পাই নাই এই চাওক না পানীবিলাকৰ কেনে ইয়াত মানে বহুত দ আছে ইয়াত নামিলে মানে বাঘৰি থাকিম চাগে আমি তিবাৰৰ পৰা আহিলে আমি হেৰি কৰিম দে গা ধুবাৰ কাৰণে জগাৰ লৈ আহিম মোৰ হাফপেণ্ট আছে অলৰেডি ভিতৰত মই হাফপেণ্টটো নালোঁ নহয় এতিয়া গা ধুব নোৱাৰিম উপায় নাই দিয়ক কাৰ এনেকেই যাব লাগিল লং পেণ্ট চাৰ্ট পিন্ধি পিন্ধি অভাৰ পানী আহিছে মানে এই বৰষুণ দি আছে নাই এইকেইদিন পূৰা পানী হৈ গৈছে চাৰিওফালে তো ইয়াত যোৱাটো অলপ মুস্কিলেই আছে তো ঘূৰিয়ে যোৱা ভাল হ'ব অলপ ফটো চটো উঠো ফটো উঠি আৰু লাহেকৈ ঘৰৰ ফালে যাত্ৰা আৰম্ভ কৰিম আৰু যাত্ৰা কাৰণে যাত্ৰা শেষেই কৰিম তো বন্ধুসকল আজিৰ কাৰণে আৰু গৈ থাকোঁ লাহেকৈ আন্ধাৰো হ'ল বেলিও ডুব গ'ল আৰু এই বহুত ভিতৰা ঠাইত আছোঁতো ঘৰ চৰ নাই মানুহ চানুহ নাই ভয়ো লাগে কি বা মানুহ কেনেবা মানুহ নিজৰ আইডিয়া নাই আমি আছোঁ দুইজন মাত্ৰ অলপ অলপ কিবা এটা ভয় লাগি আছে আৰু তো লাহেকৈ আমি গৈ থাকোঁ এতিয়া তো আজি যদি ভিডিঅ'টো মানে অলপমান আপোনালোকে চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰি দিব আৰু যদি কোনোবাই নতুনকৈ ভিডিঅ'টো চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব কাৰণ আপোনালোকে ছাবস্ক্ৰাইব কৰিলে অলপ মনৰ সাহস বাঢ়ে আৰু মানে অলপ জসটো আহে আৰু যাতে নতুন নতুন ঠাইত ঘূৰিব মন যায় যাতে আপোনালোকৰ এটা ছাপৰ্ট পাওঁ ত' সেইটোৱে আশা কৰিলোঁ তো আজিৰ কাৰণে ভিডিঅ'টো ইমানেই আকৌ এটা নতুন লগত লগ পাম তেতিয়ালৈকে বাই বাই টেক কেয়াৰ